তই যে ইয়াত ইমান ট্ৰেজেডি ফালি আছ সেইফালে বা এইখন ঘৰৰ কথা ভাবিছেনে নাই তই জানো জান আৰু তোৰ লক্ষ্মী বৌজনী নোহোৱাকৈ এইখন ঘৰত বিহু হোৱা নাই নেকি হ'ব ইমান চিন্তা কৰিব নালাগে বছৰেকৰ বিহুদিনা যদি গালি খাবলৈ মন নাই তেনেহ'লে যা কামত লাগগৈ নেক্সট টাইম দাদাক ফোন কৰি তাৰ মন ভুলাবলৈ চেষ্টা কৰি নাথাকি নিজ ইচ্ছাৰে সেইখন ঘৰলৈ গৈছিলা নহয় এতিয়া কি হ'ল আৰু যদি তোমাক ফোন কৰি থাকা তেনেহ'লে মই মাহঁতক ক'বলৈ বাধ্য হ'ম দাদাই তোমাক ফোন কৰা নাই যেতিয়া তুমিও তাক ফোন নকৰাটোৱে ভাল পৰিৱেশ পৰিস্থিতিয়ে মানুহৰ স্বাভাৱিক অৱস্থা সলনি কৰে গতিকে পৰিৱেশৰ লগে লগে মানুহে নিজৰ মনবোৰো সলনি কৰিব লাগে মই ভাবিছিলোঁ সকলোৱে মিলি ঘৰখনৰ অৱস্থাটো সলনি কৰিম মানে প্ৰত্যেকৰে মনবোৰ যদি বেলেগ বেলেগ নহয় শুনিলি শুনিলি কাবেৰী ই তাৰমানে ডাঙৰ হ'ল নিজৰ পত্নীৰ কাৰণে এতিয়া মাকৰ লগতো তৰ্ক কৰিব পৰা হ'ল দাদাই পছন্দ কৰিছে 3000 মানুহ মোক কাপোৰে দিছে জিন্সটো দেখা ৰবা নালাগে পিছত চাম মই এতিয়া কামত লাগি আছো নহয় ঠিক আছে দিয়া মৃতিক অভমন্যু ব ইয়াত অকলে বহি কি কৰি আছো নাই এনেই আছো কিয় ঘৰত মামীহঁত নাই নেকি সকলো আছে সকলো কেনেকৈ আছে ঘৰত দেখোন বৌৱে নাই বৌ নথকা ঘৰখনততো সকলো আছে বুলি কিয় ক'লি অভমন্যু তই ভিতৰত বহ কৈছা মই ভিতৰত বহিব অহা নাই তোক লগ কৰিব আহিছোঁ তোৰ লগত মোৰ কেইটামান কথা আছে কি কথা বৌ যে এইখন ঘৰৰ পৰা ওলাই গ'ল তাৰ মানে উভতি অহাই নাই নাই অহা কিয় হ'ব মামীয়ে মোক সকলোবোৰ কথাই কৈছে তই আকৌ নাভাবিবি যে মই ঘটনাটো আকৌ খুচৰিব অহা বুলি কিন্তু বৌকে এইখন ঘৰলৈ আকৌ উভতি নাহিবই নেকি আৰু তই তইতো বৌক উভতি আনিব পাৰিব লাগিছিল মামা মামী কাবেৰীক তই বুজাব পাৰিব লাগিছিল কিয় নোৱাৰিলি এইখিনি সাহস নাই নেকি তোৰ সেইটো সাহসৰ কথা নহয় উপমান্যু এটা সামান্য ইচ্ছুক তহঁতে ইমান ডাঙৰ কৰিলি কিয় মই যদি এতিয়া মামা মামীক বুজাবলৈ যাওঁ তেতিয়া হয়তো মামা মামীয়ে মোকেই বেয়া পাব কিন্তু মোৰ এটা কথাত বেয়া লাগিছে এজনী নিৰ্দোষী মানুহক তহঁতে বহুত বেছি শাস্তি দি আছ কি সঁচা কথা কোৱাৰ কাৰণে বেয়া নাপাবি এই ঘটনাটো যদি আন কাৰোবাৰ ঘৰত হ'লহেঁতেন মই হয়তো বুজাব নগ'লোহেঁতেন কিন্তু নিজৰ ঘৰত হৈছেতো সেইকাৰণে সহ্য হোৱা নাই
আসলতে মোর ভাগ্যই বেয়া। মডার্ণ যুগৰ লৰা হয় তই ভাগ্যক বিশ্বাস কৰ, নিজৰ ভাগ্য সদায় নিজৰ হাতত। কিন্তু তোৰ লাইফ তোৰ কথা, তই আৰু বৌ যদি হেপ্পী তেতিয়াহ'লে তাত বেলেগৰ প্ৰব্লেম হ'বলৈ কি আছে? উপমান্য এতিয়া সেইবোৰ বাদ দে, মোৰ মনটো একেবাৰে ভাল লগা নাই। তোৰ পৰা মই এটা পাৰ্মিশ্যন বিচাৰিছোঁ, যদি তই দিয়। পাৰ্মিশ্যন? কি পাৰ্মিশ্যন? মই এবাৰ বৌহঁতৰ ঘৰৰ পৰা আহিব বিচাৰিছোঁ। তোৰ যদি বৌক উভতাই আনিবলৈ আত্মসন্মানত লাগিছে তেতিয়াহ'লে মই উভতাই আনিম। তই? অঁ মই তোক ৰিকুৱেষ্ট কৰিছোঁ, তই না নকৰিবি। নালাগে, ঘৰৰ এই পৰিৱেশত ৰুঞ্জনক ইয়ালৈ আনিব নালাগে, কাৰণ মই সহজভাৱে ল'লেও বাকী মানুহবোৰে যে সহজভাৱে ল'ব পাৰিব সেইটো মই নাভাবোঁ। কিয়? সেই কিয়টোৰ উত্তৰ মই এতিয়াও বিচাৰি পোৱা নাই। আৰু ৰুঞ্জন যে তোৰ লগত নাহিব সেইটোত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, কাৰণ মই ৰুঞ্জনক ভালকৈ জানো। ঠিক আছে, তোক বুজাব লগাখিনি বুজালো, ৰিকুৱেষ্টো কৰিলোঁ, আৰু তই যদি বুজি নাপালি তেতিয়াহ'লে মোৰ উপায় নাই, আহিছোঁ। তই মোক বেয়া নাপাবি উপমান্য, যা তই ভিতৰত বহগৈ। তোৰ লাইফ লাইফ কথা, তই আৰু বৌ যদি হেপ্পী তেতিয়াহ'লে তাত বেলেগৰ প্ৰব্লেম হ'বলৈ কি আছে? বিয়াৰ পাছত প্ৰতিজন বিবাহিত পুৰুষৰে এয়া ধৰ্ম ধৰ্ম যিবোৰ ঘটনা ঘটিবলৈ তাৰ বাবে প্ৰত্যক্ষভাৱে কাকো দোষ দিব নোৱাৰি। গুণগুণ, তুমি বাৰু ভণ্টিক কিবা কথাত বেয়া পাই আছা নেকি? কি হ'ল, কিয় এনেকৈ আছা? মই ভণ্টিক অলপ বেছি সময় দিয়াৰ বাবে তুমি বেয়া পাইছা নেকি? তুমি যদি তেনেকৈ থাকা তাই জানো ভাল পাব। হাঁহি থাকিবলৈ তুমি মোক সুখত ৰাখিছা যে? লাহে লাহে কোৱা ভণ্টি, এতিয়া বাথৰুমত কিবা কথাত তাই এইবোৰ কথা শুনিলে কথাটো ভাল নহ'ব। তাই কেইদিনমানৰ কাৰণে ইয়ালৈ আহিছে, অন্ততঃ এইকেইদিন তাই তোমাক ভাল পাই থাকক, নহ'লে মোৰ মনটো ভাল নালাগিব। আজি ইমান দিনে গুৱাহাটীত থাকিলোঁ, মোক কিবা এটা কিনি দিবলৈ তুমি সক্ষম নহ'লা, কিন্তু আজি ভণ্টিক পাই একেবাৰে 3,000 টকাৰ কাপোৰ কিনি দিবলৈ তোমাৰ টকা হ'ল, সেয়া নিজৰ যে। কিয় এনেকৈ কৈছা গুণগুণ, তুমি জানো মোৰ পৰ। সেইখিনি পাৰ্থক্য তুমি আনিছা। লাহে লাহে কোৱা না, ভণ্টি আৰু কিমান দিন ইয়াত থাকিব? কিয় সুধিলে? নিজৰ বেমাৰী দেউতাকজনক ঘৰত অকলশৰে এৰি থৈ তাই ইয়াত কি কৰি আছে? গুণগুণ, তুমি দেউতাক যিমান বেমাৰী বুলি ভাবিছা তেনেকুৱা একো কথা নহয়, দেউতাৰ আচলতে বেমাৰ বুলিবলৈ একো নাই, অকলশৰীয়া ভাৱটোৱে তেওঁ আৰু বেছি ৰুগীয়া কৰি পেলাইছে। আৰু দেউতাক ঘৰত চোৱা চিতা কৰিবলৈ খুৰা খুৰীহঁত আছে নহয়, ভণ্টি কেইদিনমানৰ কাৰণে ইয়ালৈ আহিছে, তাইতো আমাক একো প্ৰব্লেম দিয়া নাই, নে কি কোৱা? আমি সুযোগসন্ধানী মানুহ, সুযোগৰ সৎ ব্যৱহাৰ কৰিবই লাগিব। চোৱা যাওক, বোৱাৰীকৰ সদনামে গায় নে বদনামে গায়, এনেকুৱা অৱস্থাত তেওঁৰ মুখখন চাবলৈ মোৰ বৰ ইচ্ছা গৈছে। তোমাৰনো কি কাম ওলাল যে আজি তুমি ওলাই যাব লগা হ'ল? মই মানে বেংকৰ পৰা আহোগৈ। বেংক মানে একাউণ্টৰ পৰা টকা কেইটামান উলিয়াই আনোগৈ। অর্ধাঙ্গিনী আগবাইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব, পাওয়ার্ড বাই বিস্ক ফার্ম, বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ, সহযোগ করেছে মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G, স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি, লোটাস ম্যাট জেল SPF 50, ইয়ে ক্রিম নেহি ইনোভেটিভ লাইট ওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়, স্মল ম্যান ফোর্স কন্ডম আৰু ইন্ডিকা ইজি হেয়ার কালার। মা, তুমি ক'ৰবাত যোৱা নেকি? এপাক মলয়াৰ ঘৰৰ পৰা আহোঁ। আণ্টি ঘৰলৈ? কিন্তু কিয়? বান্ধৱীৰ খবৰ ল'বলৈ যাওঁ, শুনিছোঁ বোৱাৰীয়ে ঘৰত নাই, অকলশৰে আছে, গতিকে খবৰ লোৱাটো প্ৰয়োজন বুলি ভাবিছোঁ। মা, আমাৰ সমাজ সেৱাটো হৈছে প্ৰফেশ্যন, গতিকে
সমাজৰ উত্তৰণ মূল লক্ষ্য বান্ধৱী অকলশৰে আছে খবৰ এটা লৈ দুই এটা দিহা পৰামৰ্শ দি আহোঁ তুমিও মা আমি সুযোগ সন্ধানী মানুহ সুযোগৰ সদব্যৱহাৰ কৰিবই লাগিব চোৱা যাওক বোৱাৰীকৰ সদনামে গায় নে বদনামে গায় এনেকুৱা অৱস্থাত তেওঁৰ মুখখন চাবলৈ মোৰ বৰ ইচ্ছা গৈছে আৰু মোৰ ইচ্ছাৰ বিপৰীতে নগৈ খবৰ এটা কৰি আহোঁ বুলি ভাবিছোঁ কেনে হ'ল ঠিকেই যাওঁ মা তুমি ক'ৰবালৈ যোৱা নেকি অঁ এফালৰ পৰা আহোঁগৈ ক'লৈ সেইবোৰ পাছতো ক'ম তই দেউতাৰ খোৱা বোৱাবোৰ দিবি মোৰ আহোঁতে দেৰি হ'বও পাৰে দেৰি মানে তোমাৰনো কি কাম ওলাল যে আজি তুমি ওলাই যাব লগা হ'ল মই মানে বেংকৰ পৰা আহোঁগৈ বেংক মানে একাউণ্টৰ পৰা টকা কেইটামান উলিয়াই আনোগৈ মোৰহে একাউণ্ট গতিকে মইহে যাব লাগিছিল নেকি নালাগে নালাগে আপুনি এইটো দাহেৰে বেংকলৈ যাব নালাগে এই আগৰবাৰ যে চেকত চহী কৰি দিওঁতে মই টকা উলিয়াই আনিছিলোঁ এইবাৰো তেনেকৈয়ে আনিম তুমি অঁ দেউতাৰে এইটো দাহেৰে বেংকত লাইন পাতিব নালাগে আপুনি এটা কাম কৰক চেকবুকখন উলিয়াই তাত চহী এটা কৰি দিয়ক মই আকৌ এইবোৰ এটিএম চেটিএম ব্যৱহাৰ কৰিব নাজানো নহয় তোমাৰ কষ্টহে হ'ব নেকি একো নহয় দিয়ক মই পাৰিম ঠিক আছে নীলাক্ষী তুমি কেতিয়া আহিলা দুদিনেই হ'ল আহোঁনে নাহো দুমোজাত আছিলোঁ শেষত সিদ্ধান্ত ল'লোঁ আৰু গুচি আহিলোঁ তুমিতো মোক ভাল বান্ধৱী বুলি নাভাবাই কিয় তেনেকৈ কৈছা আৰু কেনেকৈ কওঁ তুমি মোক ফোন এটা কৰিও খবৰ নোলোৱা ইমাননো সময় নোহোৱা হ'লনে ইমান এলাগি হ'লোঁ মই আচলতে সেইটো কথা নহয় তোমালৈ মনত পৰিয়ে থাকে কিন্তু কি বুলিনো ফোন কৰিম আচলতে তোমাৰ চকুত চকুত হৈ কথা ক'বলৈ মোৰ লাজেই লাগে কিয় মইনো কি এনে কাম কৰিলোঁ নাই নাই তুমি একো কৰা নাই আচলতে থাকক দিয়া সেইবোৰ বহুত কথা ঘৰখন আৰু ঘৰ হৈ থকা নাই মই ভবামতে যদি কথাবোৰ হ'লহেঁতেন তেতিয়াহ'লে মোৰ এইটো অৱস্থা নহয় কথাবোৰ মই শৰ্মিলাৰ মুখৰ পৰা শুনিছোঁ নহয় মানে তাই কাৰোবাৰ পৰা শুনিছে মোক সেইদিনা ফোনত কৈছে মোৰ একেবাৰে বিশ্বাসেই হোৱা নাই জানা কথাবোৰ কিবা চিৰিয়েল চিনেমাৰ ঘটনা যেন হৈছে এইবোৰ কেনেধৰণৰ কথা কথাবোৰ সঁচাই আছো সেইকাৰণেইতো তোমাৰ ওচৰলৈ আহিছোঁ তোমাৰ খবৰ এটা কৰি যাওঁ বুলি আহিছোঁ আগতে তোমাৰ বিপদৰ সময়ত যেনেকৈ ওচৰত আছিলোঁ এতিয়াও আছোঁ মই অহা কথাটোত পিছে তুমি ভুল নুবুজিবা মই তোমাৰ কোনো কথাই ধৰি থকা নাই জন্ম মৃত্যু বিবাহ এই সকলোবোৰ ভগৱানৰ হাতত তুমি মোৰ ছোৱালীজনীক বোৱাৰী কৰি আনিবলৈ ইচ্ছা কৰিছা সেইটো ময়ো জানো পিছে সকলোবোৰ তোমাৰ আৰু মোৰ মনৰ আৱেগেৰে নহ'ব নহয় ভগৱান বুলিওতো কথা এষাৰ আছে সেইবোৰ যোৱা কথা গ'ল সেইবুলি তোমাৰ আৰু মোৰ বন্ধুত্বৰ মাজত কেৰুণ আহিব নোৱাৰে নহয় আগতেও তুমি মোৰ বিপদৰ সময়ত দৌৰি গৈছিলা ময়ো তোমাৰ বিপদৰ সময়ত দৌৰি মই কিন্তু এটা কথা জানো যে মানুহে প্ৰয়োজনতকৈ বেছি আশা কৰিব নালাগে আশা অঁ তোমালোকে সেই অচিনাকি ছোৱালীজনীক পাই কেনেকৈ যে উটি বাঢ়ি গৈছিলা মই দেখিয়েই গম পাইছিলোঁ ছোৱালী এজনীৰ আগুৰি নজনাকৈ তোমালোকেহে বিয়া পাতি আনিছা কিন্তু আমিতো চাই চিতিয়ে বিয়া কৰাইছিলোঁ মই সেইটো চোৱা চিতাৰ কথা কোৱা নাই এই বিয়া বস্তুটো এনেকুৱা নহয় কথা এষাৰ আছে নহয় অচিন কাঠত থুৰা নলগাবা এতিয়া এইটোৱে প্ৰমাণ মই কোৱাৰ অৰ্থ এইটো নহয় যে মোৰ ছোৱালীজনী বহুত ভাল এটলিষ্ট তোমাৰ বোৱাৰীতকৈ মোৰ ছোৱালী বহুগুণে ভাল ঠিকেই এতিয়া বাদ দিয়া সেইবোৰ কথা এনেকৈ মোক কথা পতাই ৰাখিবা নেকি চাহ তাহ কাম নিদিয়া ব'লা ব'লা ভিতৰলৈকে যাওঁ ব'লা ব'লা
মাহতে ঘরত ৰঞ্জনৰ নামে শুনিব নিবিচাৰে। ঘৰখনত এইবোৰ অশান্তি আৰম্ভ হ'ল। এনেকৈ অশান্তিত দিনবোৰ পাৰ হ'ব বুলি জনা হ'লে মই কেতিয়াও বিয়াতেই নোসোমালোহেঁতেন। আজি নহা মানুহ আহিল যে, তাকে মানে মইনা তই ভিতৰলৈ যা। নমস্কাৰ, মই প্ৰীতি কংকনাই ৰং চেনেল লগতে অৰ্ধাংগিনী পৰিয়ালৰ ফালৰ পৰা আপোনালোকলৈ যাচিছোঁ দীপাৱলীৰ অশেষ শুভকামনা। এই দীপাৱলীয়ে যেন আপোনালোকৰ জীৱনো পোহৰাই তোলক। উইচ ইউ আ ভেৰি হেপি এণ্ড ছেফ দীপাৱলী। এইখন ঘৰত অশান্তি হৈছে মই মানিছো, কিন্তু কাৰ কাৰণে? আপুনি আহিল, ভালেই হ'ল। বাৰু ছাৰ, কালি মাহঁতৰ লগত কথাবোৰ ভালকৈ পাতিলেনে? মানে মই কোৱাৰ দৰে পাতিলেতো? নাই শইকীয়া, তেনেকুৱা একো নহ'ল। তেনেকুৱা একো নহ'ল মানে? মানে মাহঁতে ঘৰত ৰঞ্জনৰ নামেই শুনিব নিবিচাৰে। ঘৰখনত এইবোৰ অশান্তি আৰম্ভ হ'ল। এনেকৈ অশান্তিত দিনবোৰ পাৰ হ'ব বুলি জনা হ'লে মই কেতিয়াও বিয়াতেই নোসোমালোহেঁতেন। ছাৰ, আপুনি ইমান চিন্তা নকৰিবচোন, লাহে লাহে সকলো ঠিক হৈ যাব। কিন্তু সেয়াই নহ'ল। এইবোৰ আচলতে এদিনতে ঠিক হোৱা বস্তু নহয়। আৰু মোৰ ধৈৰ্য নোহোৱা হৈ গৈছে শইকীয়া। হ'ব ছাৰ, আপুনি বেছিকৈ চিন্তা নকৰিব। কি কৰিলে ভাল হয় ময়ো অকণমান ভাবোঁ। আপুনি বাইদেউহঁত আছেনে? আছে আছে, আহক। বহক। আপুনি? বাইদেউ আহিছে, আপুনি অকণমান বহকচোন। আজি নহা মানুহ আহিল যে, তাকে মানে মইনা তই ভিতৰলৈ যা। কওকচোন, কি বা বিশেষ কামত আহিলে? বিশেষ কাম তেনেকৈ একো নাই, মানে আপোনাৰ লগত কথা কেইটামান পাতিবলগীয়া আছে। কথা? মোৰ লগত কি কথা? কথা মানে? ৰ'ব ৰ'ব, কথা আছে যদি পিছতো পাতিব। ইমান দূৰৰ পৰা আহিছে, কষ্ট হৈছে নহয়? মইনা, অ মইনা, এখেতৰ কাৰণে পানী এগিলাচ লৈ আনচোন। এইবিলাক মানুহৰ মানে একেবাৰে কাণ্ড জ্ঞান নাই। ৰ'ব, ফেনখন চলাই দিওঁ, ঠাণ্ডা পাব। বাহ, বৰ ডাঙৰ ডাঙৰ ডাইলগ। তেতিয়াহ'লে একো আগপিছ নাভাবি এজনী মাক হৈ নিজৰ ছোৱালীক এটা ভুৱা পৰিচয়েৰে মোৰ ল'ৰালৈ বিয়া দিলে কিয়?
সেইটো কৰি মই একো পাপ কৰা নাই বুলিয়ে ভাবোঁ। এনেকৈ তৰ্ক কৰি থাকোঁতেই দাদা আহি পালেহিয়ে হয় আৰু। দেখক, টকা পইচা থাকিলে কি হ'ব, সেইকাৰণে শান্তি নাই। কালিলৈৰ পৰা সেইটো অফিচৰ কাম কাজো আৰম্ভ হ'ব, গতিকে কালি ৰাতিপুৱাই তুমি গুৱাহাটীলৈ যাব লাগিব আৰু অফিচৰ কোনোবাই যাব বিচাৰিলে যাব পাৰে। এক্সকিউজ মি ছাৰ, যদি আপুনি সুবিধা দিয়ে মই যাব বিচাৰোঁ, ইমান ডাঙৰ প্ৰগ্ৰেম এটা মোৰ মিছ কৰিবলৈ মন নাই। অফকোৰ্চ, মইতো সেইটোৱে বিচাৰোঁ। আমাৰ পৰিয়ালৰ তৰফৰ পৰা মই হিমাক্ষী কলিতাই আপোনালোক সকলোকে দীপাৱলীৰ বহু বহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ। লগতে দীপাৱলীৰ পোহৰে যেন আপোনালোকৰ জীৱনলৈ সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে তাকে কামনা কৰিলোঁ। ব্ল্যাক ষ্টোন অৰ্ধাংগিনী আগবঢ়ালে দৰ্শন ব্ল্যাক ষ্টোন আগৰবাতি। আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব। পাৱাৰ্ড বাই বিস্ক ফাৰ্ম। বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ। সহযোগ কৰিলে মিউচুৱেল ফাণ্ড চহী হে আইডিয়া ফৰ জি স্নেপডিল আনবক্স ফেশ্বন আনবক্স জিন্দগি লোটাছ মেট জেল এছ পি এফ 50 ইয়ে ক্ৰীম নেহি ইনোভেটিভ লাইট ৱেট জেল হে জো ইজিলি এবজৰ্ব হো যায় স্মল মেন ফৰ্চ কণ্ডম আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ।